কাৰণ অকল যিসকলে নেকি SSC-ত যিসকলে নেকি এপ্লাই কৰিছিল বা আগতে ৰেজিষ্ট্ৰেশ্যন কৰিছিল তেওঁলোকৰ বাবে এটা বহুত ডাঙৰ প্ৰব্লেম যে তেওঁলোকে যিসকলে নেকি নিজৰ ইউজাৰ নেম তথা ৰেজিষ্ট্ৰেশ্যন নম্বৰটো পাহৰিছে আৰু লগতে পাছপৰ্টটো পাহৰিছে, এতিয়া কথাটো হ'ল কেনেকৈ তেওঁলোকে ৰিকভাৰ কৰিব তাৰ বিষয়ে মই আজি ভিডিঅ'টোত ক'ম। যে যিসকলে নেকি নিজৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ তথা পাছপৰ্ট যদি ৰিকভাৰ কৰিব বিচাৰে বা তেওঁলোকৰ কি আছে যে ইমেইল আইডি আছে বা ইমেইলৰ পাছৱৰ্ড তেওঁলোকে পাহৰা নাই, বাট সেইসকলৰ কাৰণে এই ভিডিঅ'টো নহয়। যিসকল নেকি কেণ্ডিডেটে নিজৰ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা পাছৱৰ্ড ৰিকভাৰ কৰিব বিচাৰে বা তেওঁলোকৰ যিটো ইমেইল আইডি তেওঁলোকে সেই ইমেইল আইডিটো পাহৰিছে, তো সেইসকলৰ বাবে এই ভিডিঅ'টো। তো ডাইৰেক্টলি মই ক্লিয়াৰ কৰি দিছোঁ, যদি আপোনালোকৰ নিজৰ ইমেইল আইডিৰ পাছৱৰ্ড মনত নাই বা আপোনাৰ ইমেইল আইডিটো মনত নাই বাট আপোনালোকৰ লগতে ৰেজিষ্ট্ৰেশ্যন নম্বৰো পাহৰিছে পাছৱৰ্ডো পাহৰিছে একোৱেই নাই আপোনাৰ হাতত, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব অৰ্থাৎ নিজৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেইটো ওলাব লাগিব। মাত্ৰ আপোনালোকৰ নিজৰ ইমেইল আইডিৰ যিটো এড্ৰেছ সেইটো মনত ৰাখিব লাগিব, অৰ্থাৎ নিজৰ ইমেইল আইডিটো মনত ৰাখিলেই হ'ল, বাকী ইমেইলৰ পাছৱৰ্ডো নালাগে। কেনেকৈ কৰিব তাৰ বিষয়ে মই কৈ আছোঁ, তো আহক আৰম্ভ কৰোঁ ভিডিঅ'টো। ফাৰ্ষ্ট অফ অল আপোনালোকে নিজৰ জিমেইলত গুচি যাব, য'ত আপোনালোকে লগ ইন কৰিব মোবাইলৰ পৰাই কৰিব পাৰিব এই ষ্টেপটো। তো আপোনালোকে নিজৰ জিমেইল আইডিত যাব। প্ৰথম কথা, আপোনালোকে যিটো ইমেইল আইডি SSC-ৰ সেইটো জানিব লাগিব। যিসকলে নেকি আমি গুৱাহাটী বা নৰ্থ ইষ্ট ৰিজনৰ পৰা বিলং কৰে তেওঁলোকৰ বাবে কৈ দিছোঁ যে তেওঁলোকৰ যিটো ইমেইল আইডি হৈছে এইটো rdner.ssc@gmail.com। এই ইমেইল আইডিটো আপোনালোকে কেনেকৈ কি লিখিব লাগিব তাৰ বিষয়ে ক'ম। ফাৰ্ষ্ট অফ অল এই ইমেইল আইডিটো নোট ডাউন কৰি ল'ব আৰু তলত ডিছক্ৰিপশ্যন বক্সটো পাই যাব। এইখিনি অকল গুৱাহাটী বা যিসকলে নেকি আছামৰ পৰা বিলং কৰে তেওঁলোকৰ বাবে এইটো ইমেইল আইডি। ইমেইল আইডি আপোনালোকে প্ৰেৰণ কৰিব লাগিব কথাখিনি। তো এই ইমেইল আইডিটোত ইমেইল কৰিব, মেইল কৰি পেলাই আপোনালোকে জনাব যে কথাখিনি কেনেকুৱা ধৰণৰ কি জনাব। তাৰপিছত মই কৈ আপোনালোকে নিজৰ মোবাইলৰ পৰা আপুনি যি বিচাৰে তাক লিখি দিব। আপুনি এনেদৰে লিখিব দিয়ে যে মই SSC GDT কনষ্টেবল এপ্লাই কৰিছিলোঁ, তাৰপিছত মই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মই পাহৰিলোঁ, লগতে পাছপৰ্টো পাহৰিলোঁ আৰু তাৰ বাবে মই নিজৰ পাছপৰ্ট আৰু ৰেজিষ্ট্ৰেশ্যন আইডিটো ৰিকভাৰ কৰিব বিচাৰোঁ। আৰু তলত আপোনালোকে যিটো এটাচ কৰি দিব যিখন নেকি আপোনালোকৰ এডমিট কাৰ্ড, নিজৰ যিখন এডমিট কাৰ্ড আছিল এক্সামৰ পিছত এডমিট কাৰ্ডখন বা যিকোনো এটা প্ৰুফ আৰু য'ত নেকি আপোনালোকে SSC-ৰ যি ৰেজিষ্ট্ৰেশ্যন কৰিছিল সেইটো প্ৰুফ কৰে, সেইখন দি দিব তাতে এটাচ কৰি। তাৰপিছত আপোনালোকৰ ইমেইল ডাইৰেক্টলি দুদিন বা এদিনৰ ভিতৰতে আপোনালোকৰ ৰিপ্লাই আহি যাব। তো মই আপোনালোক দেখাই দিছোঁ, মই এপ্ৰিলৰ 27 তাৰিখে ইমেইল কৰিছিলোঁ আৰু মোক 29 তাৰিখে তেওঁলোকে ৰিপ্লাই দিছে। তো এই আপোনালোকে দেখা পাব কেনেকৈ কি দিছে, চৰি এপ্ৰিলৰ 27 তাৰিখে দিছিলোঁ আৰু এপ্ৰিলৰ 29 তাৰিখে দি দিছে তেওঁলোকে। তো তেওঁলোকক যেতিয়াই মই এনেদৰে নিজৰ কথাখিনি মই ভালদৰে বুজাই লিখোঁ তেতিয়া আপোনালোকে তলত তেওঁলোকৰ ৰিপ্লাই দিব যে তেওঁলোকৰ 1-14 তেওঁলোকে এনেকুৱা এখন লিষ্ট দিব য'ত আপোনালোকৰ ডিটেইলছখিনি ফিল আপ কৰিব দিব। তো আপোনালোকে এই নাম্বাৰ 1 দিয়া আছে আধাৰ কাৰ্ড নাম্বাৰ, নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, ইডুকেশ্যন বোৰ্ড, 10 মেট্ৰিক ৰোল নাম্বাৰ, ইয়াৰ অফ পাছিং, মোবাইল নাম্বাৰ, এক্সামিনেশ্যন চেণ্টাৰ, কাষ্ট, ৰিলিজন, মাইনৰিটি, তাৰপিছত এড্ৰেছ, ষ্টেট, এইখিনি আপোনালোকে এই যিখিনি এড্ৰেছ যিখিনি নেকি ৰিকুৱাৰমেণ্ট যিখিনি ডিটেইলছ সেই ডিটেইলছখিনি আপোনালোকৰ শুদ্ধ হ'ব লাগিব। অৰ্থাৎ আপোনালোকে ৰেজিষ্ট্ৰেশ্যনৰ সময়ত যিখিনি যেনেকুৱা ধৰণৰ মোবাইল নাম্বাৰ বা যেনেকুৱা ধৰণৰ এড্ৰেছ বা যি ধৰণৰ মাৰ নাম দেউতাৰ নাম দিছিল সেই সকলোবিলাক এনেদৰে আপোনালোকে লিখিব লাগিব তলত দেখুৱাৰ দৰে। যেনেদৰে 1 নম্বৰত পইণ্ট দি হিচাপত আপোনালোকে এনচাৰটো লিখিব, যিহেতু আধাৰ নাম্বাৰ নাই মোৰ তাত, তো আপোনালোকে নট ইয়াত দি দিব যদি আপোনালোক কোনো ধৰণৰ ইনফৰ্মেশ্যনটো নাই। তো আধাৰ কাৰ্ড নাম্বাৰ নাই মানে নট ইয়াত, ফিগুবোৰ ডেবিটছবোৰ এনেদৰে সকলোবিলাক ডিটেইলছ দি দিছোঁ মই। তাৰপিছত আপোনালোকে এই মেইলটো চেণ্ড কৰি দিব, চেণ্ড কৰাৰ পিছতেই আপোনালোকৰ নিজৰ পাছপৰ্ট আৰু নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনাৰ তাত চেণ্ড কৰি দিব। এইখিনিয়ে হ'ল ইম্পৰ্টেণ্ট কথা। আৰু এটা কথা ধ্যান ৰাখিব যাতে এই যিটো মেইলৰ পৰা আপোনালোকে মেইল কৰিব তেওঁলোকৰ SSC-ত সেই মেইলটো যাতে কোনো SSC-ত কোনো ধৰণৰ ৰেজিষ্ট্ৰেশ্যন নাথাকে, অৰ্থাৎ যিটো মেইল এড্ৰেছৰ দ্বাৰা আপোনালোকে প্ৰেৰণ কৰিব মেইল SSC-ক সেই মেইলটো যাতে কোনো ধৰণৰ SSC ৱেবছাইটত যাতে ৰেজিষ্টাৰ কৰা নাথাকে সেইটো ধ্যান ৰাখিব। নহ'লে সেই ৰেজিষ্টাৰ্ড ইমেইল আইডিটোতে তেওঁলোকৰ মোবাইল নাম্বাৰ আৰু যিটো পাছৱৰ্ড আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আহি যাব। বাকী কিবা প্ৰব্লেম পালে তলত কমেণ্ট কৰিব আৰু মই জাষ্ট ইমান নাজানো ইংলিছ, জাষ্ট চিম্পুলকৈ তেওঁলোকে বুজি পোৱাকৈ লিখি দিছোঁ যে কেনেকুৱা ধৰণৰ মোৰ প্ৰব্লেম হৈছিল। তো এইখিনি আছিল ক'বলগীয়া কথা, বাকীখিনি কিবা যদি প্ৰব্লেম থাকে তাহলে তলত কমেণ্ট কৰিব, মই নিশ্চয় সহায় কৰিম। আৰু এই ভিডিঅ'টো সেইসকলৰ বাবে যিসকলে নেকি নিজৰ ইমেইল আইডিৰ পাছৱৰ্ডো পাহৰিছে, জাষ্ট ইমেইল আইডিটো ইমেইল এড্ৰেছটো মনত আছে সেইখিনি জানিলে হ'ল, ইমেইল এড্ৰেছটো মনত ৰাখিলে হ'ল, বাকী একো নালাগে। তাৰপিছত আপোনালোকৰ SSC-ত ৰেজিষ্ট্ৰেশ্যন আইডি আৰু ইমেইল পাছৱৰ্ডটো ৰিকভাৰ কৰিব পাৰিব। ধন্যবাদ, লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক।